Hello students, আশা কৰোঁ তোমালোকে সকলোৱে ভালে আছা। আজি মই তোমালোকৰ পাঠ্যক্ৰমৰ পৰা আৰু কেইটামান কম্পিউটাৰৰ প্ৰেক্টিকেল টপিক লৈ আহিছোঁ। আমাৰ লাষ্ট ভিডিঅ'ত আমি ডিসকাস কৰিছিলোঁ যে MS Wordত ফাইল এটা কিদৰে প্ৰস্তুত কৰিব পাৰোঁ। প্ৰস্তুত কৰা হোৱাৰ পিছত আমি ফাইলটো কিদৰে সেভ কৰিব পাৰোঁ, তাৰ পিছত ক্লোজ কৰিব পাৰোঁ আৰু সেভ কৰা ফাইলটো আমি পিছত কিদৰে ওপেন কৰিব পাৰোঁ। আজি আমি কৰিম যে সেই সেভ কৰা ফাইলটো আমি কিদৰে ওপেন কৰি আকৌ এডিট কৰি সেভ কৰি থব পাৰোঁ আৰু MS Wordত আমি টেক্সট কিদৰে টাইপ কৰিব পাৰোঁ আৰু সেই টেক্সট কিদৰে আমি বোল্ড কৰিব পাৰোঁ, আইটালিক কৰিব পাৰোঁ, টেক্সটত কেনেদৰে আমি আন্ডাৰলাইন দিব পাৰোঁ বা টেক্সটৰ সাইজ আমি কেনেদৰে সৰু ডাঙৰ কৰিব পাৰোঁ আৰু টেক্সটৰ স্টাইল বা ফন্ট স্টাইল আমি কেনেদৰে চেঞ্জ বা বদলাব পাৰোঁ। সো ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই এটা ফাইল ওপেন কৰি লৈছোঁ, আগতে প্ৰস্তুত কৰা ফাইল এটা MS Wordৰ। সো এইটো এটা আগতে বনোৱা ফাইল, সেইটো মই ওপেন কৰি লৈছোঁ। তোমালোকে জানা কিদৰে ওপেন কৰিব পাৰি, তথাপিতো মই আকৌ দেখাই দিছোঁ। ফাইল টেবত ক্লিক কৰি ওপেন অপশ্যনত ক্লিক কৰিব লাগিব। ওপেন অপশ্যনত ক্লিক কৰিলে তাৰপিছত ইয়াতে তোমাৰ য'ত ফাইলটো য'ত সেভ হৈ আছে ফোল্ডাৰ, সেই ফোল্ডাৰ ডাবল ক্লিক কৰিব লাগিব। তাৰপিছত তাতে গৈ আমাৰ যিটো ফোল্ডাৰ আছে, সেই ফোল্ডাৰ সেই ফাইল আছে, সেই ফাইলটো আমি লৈ ল'ব লাগিব। সেই ফাইলটোত এবাৰ ক্লিক কৰি আমি সিলেক্ট কৰিব লাগিব। সো ইয়াতে মই স্যাম্পল নামৰ এটা ফাইল আছে, সেইটো সিলেক্ট কৰি লৈছোঁ। তাৰপিছত ওপেন বাটনত ক্লিক কৰি দিছোঁ। সো মোৰ ফাইলটো ওপেন হৈ গ'ল। এইদৰে আমি ফাইল এটা ওপেন কৰিব পাৰোঁ। এই ফাইলটো সাপোজ মই কিবা এটা এডিট কৰিম, কিবা এটা সাপোজ এটা লাইন মই ডিলিট কৰি দিলোঁ। সো এটা এইটো মই লাইনটো ডিলিট কৰাৰ কাৰণে সাপোজ মোৰ এই লাইনটো মোৰ ডিলিট কৰিব লাগে। তাৰ কাৰণে মই কাৰ্সৰটো এটা W ৰ আগত বহাই ল'লোঁ। W ৰ আগত বহাই পেলাই মই ডিলিটটো প্ৰেছ কৰি পেলাই মোৰ গোটেইখিনি কাৰ্সৰৰ ৰাইট সাইডৰ বা সোঁফালৰ টেক্সটখিনি গোটেইখিনি মোৰ ডিলিট হৈ যাব। আৰু মই যদি ইয়াতে কাৰ্সৰটো ইয়াতে বহাওঁ আৰু কাৰ্সৰ যদি লেফ্টৰখিনি মুছিব লাগে তেতিয়াহ'লে ইয়াতে তেতিয়াহ'লে মই কাৰ্সৰটো এটা বহাই দিলোঁ আৰু যদি বেক স্পেচ টিপিলে মোৰ কি হ'ব, কাৰ্সৰটো বাওঁফালৰ টেক্সটখিনি মোৰ মুছা যাব। আৰু যদি মই ডিলিটটো টিপো তেতিয়াহ'লে কাৰ্সৰৰ মোৰ সোঁফালৰ টেক্সটখিনি মুছা যাব। সো এইদৰে আমি ডিলিট কৰিব পাৰোঁ। সো মোৰ ডিলিট হৈ গ'ল। একেলগে আমি ডিলিট কৰিব পাৰোঁ, একেলগে এটা শব্দ আমি ডিলিট কৰিব পাৰোঁ। এই দুটা শব্দ যদি মোৰ ডিলিট কৰিব লাগে, এনেদৰে কাৰ্সৰটো বহাই লৈ মাউচৰ লেফ্ট বাটনটো প্ৰেছ কৰি টিপি ধৰি টানি দিলে দুটা শব্দ সিলেক্ট হৈ যাব। তাৰপিছত কিবৰ্ডৰ পৰা ডিলিট কিটো টিপি দিলে আমাৰ কি হ'ব, শব্দ দুটা মুছা যাব। সো এইদৰেও আমি যিকোনো টেক্সট আমি ডিলিট কৰিব পাৰোঁ। সো এইখিনি মই এডিট কৰিলোঁ। এডিট কৰা হোৱাৰ পিছত আকৌ মই সেভ কৰি থলোঁ। মই যদি এই আগৰ যিটো ফাইল আছে মোৰ চেম্পল টেক্সট, এই ফাইলটোকে ৰাখিব বিচাৰিছোঁ, মই ফাইল চেঞ্জ কৰিব নালাগে, তেতিয়াহ'লে মই অকল ফাইলত গৈ ফাইল টেবত গৈ সেভত ক্লিক কৰিলে মোৰ সেভ হৈ যাব। আৰু নহ'লে মই যদি ভাবোঁ যে মোৰ ডিলিট কৰা টেক্সটখিনি ডিলিট কৰিলে মোৰ ফাইলৰ নামটো মোৰ বদলাব লাগে, তেতিয়াহ'লে তোমালোকে সেভ এজ অপশ্যনত ক্লিক কৰিবা। সো মই যদি ফাইলৰ নেমটো চেঞ্জ কৰিব বিচাৰিছোঁ সাপোজ, সো সেইকাৰণে মই সেভ এজত ক্লিক কৰি তোমালোকক দেখাই দিছোঁ। সেভ এজত ক্লিক কৰিলে এনেকুৱা এটা ফাইল সেভ ডায়লগ বক্সটো দেখিবলৈ পাবা। তাতে তোমালোকে যিটো নতুন ফাইল দিব বিচাৰিছা সেইটো ফাইল দি দিবা। কাৰ্সৰটো এইটো বহাই লৈ ফাইল নেমৰ বক্সটোত কাৰ্সৰটো বহাই লৈ সাপোজ মই এটা চেম্পল টেক্সট ফাইল এটা লগাই দিছোঁ। সো তোমালোকে যি ইচ্ছা এনেকৈ চেঞ্জ কৰি ল'বা ফাইলৰ নামটো। তাৰপিছত সেভ বাটনত মই ক্লিক কৰি দিলোঁ। সো ফাইলৰ নামটো মোৰ ইয়াতে চোৱা চেম্পল টেক্সট 1 হৈ গ'ল। সো এইদৰে আমি ফাইল এটা এডিট কৰি আমি আকৌ নতুন ফাইল দিও সেভ কৰি থব পাৰোঁ। সো নেক্সট টপিকলৈ আহোঁ। নেক্সট টপিকটো হৈছে যে আমি যে টেক্সটখিনি টাইপ কৰিলোঁ, এই টেক্সটটোক আমি যিকোনো টেক্সট আমি কিদৰে বোল্ড কৰিব পাৰোঁ, কিদৰে আইটালিক কৰিব পাৰোঁ, কিদৰে আমি আন্ডাৰলাইন দিব পাৰোঁ। তাৰ কাৰণে তোমাৰ যিটো টেক্সট বোল্ড কৰিব লাগে সেই টেক্সটটো সিলেক্ট কৰি ল'বা। সো মই সাপোজ ইনচাৰ্ট ৱৰ্ডটো মোৰ বোল্ড কৰিব লাগে, তেতিয়াহ'লে মই মাউচৰ
বাওঁফালৰ বাটনটো টিপি ধৰি মই এনেকৈ টানি দিম এই ৱৰ্ডটোলৈকে সো মোৰ ইনচাৰ্ট ৱৰ্ডটো সিলেক্ট হৈ গ'ল তাৰ পিছত মই হোম টেবত যাম হোম টেবত গৈ মই বোল্ড বাটনটোত ক্লিক কৰি দিলোঁ সো মোৰ এইটো বোল্ড হৈ গ'ল এইটোৰ তলত যদি মোৰ আন্ডাৰলাইন দিব লাগে তেতিয়াহ'লে মই ইউ বাটনটো আছে ইয়াতে ইউ বাটনত ক্লিক কৰিলে মোৰ এটা আন্ডাৰলাইন হৈ যাব আৰু নেক্সট মই যদি আইটালিক কৰিব লাগে তেতিয়াহ'লে এটা আই বাটনটো ক্লিক কৰিব লাগিব সো মই হোম টেবৰ পৰা এই ফন্ট গ্ৰুপৰ থকা এই তিনিটা বাটন ইউজ কৰি মই এই তিনিটা কাম কৰিব পাৰোঁ নেক্সট মোৰ এই ৱৰ্ডটোৰ যদি মোৰ সাইজ ডাঙৰ কৰিব লাগে তেতিয়াহ'লে মই ইয়াৰ পৰা যিকোনো সাইজ এটা মই যেটো বিচাৰোঁ সেইটো দিব পাৰোঁ সো 22 দি দিলোঁ ইয়াৰ সাইজটো ডাঙৰ হৈ গ'ল কালাৰ দিব বিচাৰিলে ফন্ট গ্ৰুপৰ এটো এটা ফন্ট গ্ৰুপ হয় এই গ্ৰুপটোৰ নাম ফন্ট গ্ৰুপ এই ফন্ট গ্ৰুপৰ এই বাটনটো আছে এই বাটনৰ আছে ত্ৰিভুজ আকৃতিৰ এটা সৰু বাটন আছে সোফালৰ এই বাটনটো ক্লিক কৰিলে এনেকা বিভিন্ন কালাৰ আহি যাব তাৰ পৰা যেটো কালাৰ লাগে নিজৰ পছন্দ মতে এটো কালাৰ আমি দিব পাৰোঁ সো যদি ৰঙা যদি কৰো এটো ৰঙা কৰি দিলোঁ সো কালাৰ দি দিলোঁ এতিয়া মই এটো টেক্সটৰ মই আখৰৰ ষ্টাইল ফন্ট ষ্টাইলটো চেঞ্জ কৰিম ইয়াতে সো ফন্ট ষ্টাইলটো ক্যালিব্ৰি বডি হৈ আছে মই বেলেগ দিব পাৰোঁ তাৰ কাৰণে মোৰ এই ক্যালিব্ৰি বডি বাটনটোৰ কাষত যেটো ত্ৰিভুজ আকৃতিৰ সৰু বাটন এটা আছে এই বাটনটো ক্লিক কৰিব লাগিব এই বাটনটো ক্লিক কৰিলে বিভিন্ন ধৰণৰ ফন্ট ষ্টাইল বিলাক আহিব তাতে যেটো ভাল লাগে তোমালোকে তাৰ পৰা এটো এবাৰ ক্লিক কৰি দিলে কি হ'ব এটো এপ্লাই হৈ যাব সো মই ইয়াৰ পৰা এটো দিলো সাপোজ সো ইয়াতে চোৱা তো কি দৰে এটো এপ্লাই হৈ গ'ল তোমাৰ যেটো ভাল লাগে হেতু দি দিব পাৰা সো এই দৰে আমি টেক্সট এটাত বোল্ড আইটালিক আন্ডাৰলাইন কৰিব পাৰোঁ আখৰৰ ষ্টাইল ফন্ট ষ্টাইল দিব পাৰোঁ আৰু ফন্টৰ সাইজটো আমি সৰু ডাঙৰ কৰিব পাৰোঁ সৰু কৰিলে সৰুও পাৰিব ইয়াৰ পৰা আমি সৰু কৰিব পাৰোঁ সো এইবোৰ কৰাৰ বাবে আমাৰ কিবোৰ্ড শৰ্টকাটটো কিছুমান আছে যেনেকৈ এইটো এটা আমি এইটো এটা হেডাৰ্স ৱৰ্ডটো মই লৈ লৈছো ইয়াতে মই শৰ্টকাট ইউজ কৰিলে এইখিনি সেম কামে কৰি দেখাম একে কামে মই কৰি দেখাম কিবোৰ্ড শৰ্টকাট মেথড দি যেনেকৈ হেডাৰ্স শব্দটো মই যদি বোল্ড কৰিব লাগে তেতিয়াহ'লে মই প্ৰথমতে এটো সিলেক্ট কৰি ললো তাৰ পিছত মই কিবোৰ্ডৰ পৰা কন্ট্ৰোল আৰু বি টো টিপিলে মোৰ বোল্ড হৈ যাব কন্ট্ৰোল আৰু বি টো মই টিপি দিলো সো এটো বোল্ড হৈ গ'ল দেখিছা তাৰপিছত আন্ডাৰলাইন কৰাৰ কাৰণে কন্ট্ৰোল আৰু ইউ টো টিপিব লাগিব CTRL আৰু U কন্ট্ৰোল মানে CTRL কিটো আৰু U টো একেলগে টিপিব লাগিব তেতিয়া আন্ডাৰলাইনটো আহি যাব আইটালিক মানে অলপমান বেকা কৰিব লাগিলে তেতিয়া CTRL আৰু I টো টিপিব লাগিব কিবোৰ্ডৰ পৰা সো মই এটা প্ৰেছ কৰিলে বেকা হৈ গ'ল সো এইদৰে আমি তিনিটা কাম কিবোৰ্ডৰ কি ব্যৱহাৰ কৰি আমি সহজতে কৰিব পাৰোঁ বাটন ইউজ নকৰাকে এতিয়া আমি চাম যে টেক্সটৰ সাইজটো আমি কিদৰে হোম টেবত থকা ফন্ট গ্ৰুপৰ পৰা এই দুটা বাটন ব্যৱহাৰ কৰি এটো বাটন এটো গ্ৰো বাটন বুলি কয় আৰু এটো শ্ৰিংক বাটন এই দুটা বাটন ব্যৱহাৰ কৰি আমি কি দৰে টেক্সটৰ সাইজটো সৰু ডাঙৰ কৰিব পাৰোঁ সাইজ বক্সটো ব্যৱহাৰ নকৰাকৈ সো আমি চাও আহা তাৰ কাৰণে প্ৰথমতে আমি যেটো টেক্সট সৰু কৰিব বিচাৰিছো বা ডাঙৰ কৰিব বিচাৰিছো এটো টেক্সট আমি সিলেক্ট কৰি ল'ব লাগিব সো মই সাপোজ এই হেডাৰ্স ৱৰ্ডটো আমি ডাঙৰ কৰিব লাগে সো মই এটো ফটো সিলেক্ট কৰি ললো মাউসৰ লেফট বাটনটো টিপি ধৰি টানি দিলো সিলেক্ট হৈ গ'ল তাৰ পিছত মই এই বাটনটোত ক্লিক কৰি দিলে তো গ্ৰো ফন্ট হয় এটোত ক্লিক কৰিলে ইয়াৰ টেক্সটৰ এটা সাইজ ডাঙৰ হ'ব সাইজ বক্সত থকা সাইজ বক্সৰ বিভিন্ন সো সাইজ আছে সোয়া এই সাইজৰ এটা বৰ্তমান 11 আছে সো মই গ্ৰো ফন্টত যদি এবাৰ ক্লিক কৰো নেক্সট সাইজটো হ'ব 12 হৈ যাব তাৰ পিছত যদি মই আৰু এবাৰ ক্লিক কৰো গ্ৰো ফন্টত সো হেডাৰ শব্দটোত মোৰ 14 নম্বৰ সাইজটো এপ্লাই হ'ব সো সাইজটো 14 হৈ যাব দুবাৰ ক্লিক কৰিলে এতিয়া বৰ্তমান 11 হৈ আছে তোমালোকে দেখিব পাইছা 11 হৈ আছে সাইজ বক্সত সো মই এই হেডাৰ্স ৱৰ্ডটো সিলেক্ট হৈছে মই যদি গ্ৰো ফন্টত এবাৰ ক্লিক কৰো সাইজটো 12 হৈছে দেখিছা মই যদি আৰু এবাৰ ক্লিক কৰো ইয়াৰ সাইজটো 14 হৈছে 14 হৈছে সো তেনে দৰে আমি সাইজ বক্সটোত ব্যৱহাৰ নকৰাকে বা সাইজ বক্সত আমি সাইজটো টাইপ নকৰাকৈ আমি যিকোনো এটা টেক্সটৰ সাইজ আমি বঢ়াব পাৰো গ্ৰো ফন্ট ব্যৱহাৰ কৰি ঠিক তেনেদৰে এই শব্দটোৰ আমি সাইজটো সৰু কৰিব পাৰো শ্ৰিংক বাটনটো ব্যৱহাৰ কৰি
তো মই যদি এবাৰ ক্লিক কৰি এটা সাইজ সৰু হ'ব যেনেকৈ এটা 14 আছে 12 হৈ যাব সো মই এবাৰ ক্লিক কৰিলে 12 হৈ গ'ল আৰু এবাৰ ক্লিক কৰিলে মোৰ সাইজটো 11 হৈ যাব সো এই দৰে আমি গ্ৰো ফন্ট আৰু শ্ৰিংক ফন্ট ব্যৱহাৰ কৰি আমি যিকোনো এটা টেক্সটৰ সাইজ ডাঙৰ সৰু কৰিব পাৰো সো এতিয়া মই দেখাম যে টেক্সটৰ সাইজ সৰু ডাঙৰ আমি কি দৰে কৰিব পাৰো কিবোৰ্ড শৰ্টকাট ব্যৱহাৰ কৰি কিবোৰ্ডৰ পৰা কি প্ৰেছ কৰি পলে আমি কি দৰে টেক্সটৰ সাইজ সৰু ডাঙৰ কৰিব পাৰো সো তাৰ বাবে এটা শব্দ লৈ ল'ব লাগিব যেটো শব্দ তুমি ডাঙৰ কৰিব বিচাৰিছা সো সাপোজ মই ইয়াতে টেক্সট নাইবা মই ডায়াগ্ৰাম শব্দটো সাপোজ মই ডাঙৰ কৰিব বিচাৰিছো কিবোৰ্ডৰ কি ব্যৱহাৰ কৰি মই ইয়াতে মেনুৰ অপচন বাটন ইউজ নকৰাকে কৰিম সো তাৰ কাৰণে মই ডায়াগ্ৰাম শব্দটো সিলেক্ট কৰি ললো তাৰ পিছত মই কিবোৰ্ডৰ পৰা কন্ট্ৰোল শিফট আৰু গ্ৰেটাৰ দেন মই যদি এবাৰ প্ৰেছ কৰি এটা সাইজ ডাঙৰ হ'ব আৰু এবাৰ টিপিলে মোৰ আৰু এটা সাইজ ডাঙৰ হ'ব তোমালোকে দেখিবলৈ পাইছা ইয়াতে 14 হৈছে সাইজটো নেক্সট আৰু এবাৰ যদি মই গ্ৰেটাৰ দেন টু টিপু কন্ট্ৰোল শিফট আৰু গ্ৰেটাৰ দেন এবাৰ যদি আৰু এবাৰ টিপু দিলে আৰু এটা সাইজ ডাঙৰ হ'ব সো মোৰ সাইজটো হৈ গৈছে 16 সো এই দৰে আমি কিবোৰ্ডৰ পৰা কি ব্যৱহাৰ কৰিও আমি যিকোনো টেক্সটৰ সাইজ ডাঙৰ কৰিব পাৰো এবাৰ আমি এই ডাঙৰ কৰা সাইজটোৱে টেক্সটৰ সাইজটোকে আমি এটা সৰু কৰিম কিবোৰ্ড কিৰ শৰ্টকাট কি ব্যৱহাৰ কৰি কিবোৰ্ডৰ পৰা কি টিপি পেলে সো তাৰ কাৰণে আমি যদি এই টেক্সটটো সৰু কৰিব লাগে তেতিয়া হলে আমি টিপিব লাগিব কন্ট্ৰোল আৰু আমাৰ তৃতীয় বন্ধনীটো কন্ট্ৰোল আৰু আমি তৃতীয় বন্ধনীটো এবাৰ টিপিম সো এটা সাইজ সৰু হৈ গ'ল নেক্সট আৰু এবাৰ টিপিলে আৰু এটা সাইজ সৰু হৈ গ'ল আৰু এবাৰ টিপিলে মোৰ আৰু এটা সাইজ সৰু হৈ গ'ল সো এই দৰে মোৰ আমাৰ টেক্সটৰ সাইজ বিলাক আমি কিবোৰ্ডৰ কি ব্যৱহাৰ কৰি আমি সৰু ডাঙৰ কৰিব পাৰো সো আজি ভিডিওটো মই এখিনি আলোচনা কৰিলো পৰৱৰ্তী ভিডিওত মই পিছৰ টপিকখিনি আকৌ লৈ আহিম তোমালোকে ভিডিওটো ভালদৰে চাবা আৰু কিবা ডাউট থাকিলে মোক কমেন্ট সেকশনত খুদিবা মই ৰিপ্লাই দিম সো আজিলৈকে ইমানতে সমাপ্ত কৰিছো থ্যাংক ইউ